কবি গিৰীন চন্দ্ৰ বৰাৰ কবিতা এটা আবেলিৰ বাটত। জ্বলি জ্বলি ছাই হৈ যোৱা এবুকু শব্দৰ যাতনালৈ জীয়াই আছো প্ৰিয়তমা। দূৰণিত তুমি দাই অহা পথাৰ শুকান, কলীয়া ডাৱৰৰ আক্ৰোশত চোতালতে ৰুগ্ন মোৰ সুখৰ পৰাণ। তেজৰ ধাৰত হান দিয়া কাঁচিখনত অহৰ্নিশে বিস্ফুৰিত শোকৰ যন্ত্ৰণালৈ কেনেকৈ উপশম কৰোঁ মই তোমাৰ ভোকৰ অসুখ। মই মানুহ হোৱাৰ দিনাই কান্দিছিলোঁ, আজিও দেখোঁ কান্দিয়ে আছোঁ প্ৰিয়তমা। মাটিৰ নিচাত মাতাল মই, সেউজীয়া দেশৰ কবি। দুখীয়া মোৰ ওচৰ চুবুৰীয়া মাটিত মুখ গুজি। ৰিহাখন গাত মেৰিয়াৰ লোৱাৰ বাবে তোমাৰ সংজ্ঞা নিৰূপণ কৰে গাঁৱলীয়া। মইহে দেখোঁ তোমাৰ উলংগ হৃদয়ত লুকাই থকা সপোনৰ চহৰখন কিমান মনোমোহা। গৰ্ভৱতী হোৱাৰ দিনাই বিনচ হোৱা কাতিৰ পথাৰতে বিলুপ্ত হয় মোৰ বহাগৰ সপোন। সপোনৰ দৈৰ্ঘ্য দীঘল হোৱাৰ বাবেই হয়তো গভীৰ নিশাও নেহেৰাই মোৰ হৃদয়ৰ চেতনা। সপোন সজাই সজাই ৰণত পৰিল অলেখ দেশৰ গাঁৱলীয়া, তথাপিতো কাহানিও চৌখিনতাত নজ্বলিল ভোকৰ চৌকা। হেৰুৱাই চেতনা ভোকৰ আস্ফালনত, প্ৰাপ্য বিচাৰি ক্ৰমশঃ বাঢ়ি গৈছে শ্বহীদৰ কবিতা। চহৰীয়া অনুভৱে তথাপিও ঢুকি নাপায় ৰুগ্ন পথাৰখন। নীৰৱ সাধনাৰে মাতৃক মাতৃ বুলি ভবা কৃষকক কাণে কাণে শাসক আৰু সুখকে শিকায়। তই হিন্দু, তই মুছলমান, তই খ্ৰীষ্টিয়ান, তই সিংফৌ, তই আহোম, চুতীয়া, কলিতা, বামুণ, কছাৰী, মিৰি, বড়ো, কোঁচৰ, চিৰবৈৰী, তই মৈমন ছিঙীয়া। আৰু প্ৰিয়তমা এটা আবেলিৰ বাটত থিয় হৈ ৰৈ থাকোঁ আমি, এটা ভোকৰ ৰাতি পাৰ কৰি, এটা আশাৰ চিকুণ দিনলৈ। সদায় একেদৰেই এনেদৰেই। ধন্যবাদ।